started. A life is a dream or a nightmare scarring. Hand me a drink cause I think I'm going all in. Get me a shrink who can catch me when I'm falling. Cover up my scars, flip the handlebars, crashing. নমস্কাৰ দোস্তো, মই গোবিন্দ দাস জিডি ফিটনেছৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজিৰ ভিডিঅ'টো হ'ব গৈ আছে বাইচেপ ৱৰ্কআউট, সকলোৰে প্ৰিয় এক্সাৰচাইজ। আৰু যিবিলাক ল'ৰাই জিম যাব নোৱাৰে বা পইচাৰ প্ৰব্লেম, জিম দূৰত, আজিকালি চবতে জিম হৈছে, তথাপিও আপোনালোকে ঘৰতে বাইচেপ এটা তাগৰা মাচুল এটা বনাব পাৰে। যদি আপোনালোকে বাইচেপ ফিটনেছৰ ওপৰত গুৰুত্ব দিয়ে, আপোনালোকে ভাল এটা বাইচেপ বনাব পাৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বাইচেপ ৱৰ্কআউটৰ ফাৰ্ষ্ট এক্সাৰচাইজ কৰিম আমি পুছআপ। নৰ্মেল পুছআপ সকলোৱে কৰে। বাইচেপ পুছআপ কেনেকৈ কৰে মই আজি দেখুৱাই দিছোঁ আপোনালোকক। বহুত ধুনীয়া এক্সাৰচাইজ। আৰু আমি এনে নৰ্মেল পুছআপত এনেকুৱা লওঁ, আপুনি এনেকৈ উল্টা ল'ব, সেইটো বেছি একদম বহলাই নধৰিব, এনেকৈ ক্লজ ধৰিব, বাইচেপ মাচলত চাব। মই 10টা মাৰি দেখাইছোঁ, আপোনালোকে 20টা 25টা মাৰিব, 4টা ছেট মাৰিব, আপোনালোকৰ বাইচেপ ধুনীয়া পাম আহিব। তাৰ ছেকেণ্ড এক্সাৰচাইজ কৰিম, আপোনালোকে যিকোনো ঘৰত যি পায় আপোনালোকে তাৰ পৰা আপোনালোকে বাইচেপ বনাব পাৰিব। আপুনি ডাম্বেল উঠাব নালাগে, ঘৰত যি পায় আপুনি ৰড এডাল পাব, ৰডডালেদিও বাইচেপ বনাব পাৰে। মই দেখাইছোঁ, মই যি পাওঁ তাকে দিম আৰু সেইটো চাব। 1 2 3 4 5 6 7 8 9 10। এইটো আপুনি 20টা 25টা, কাৰণ লাইট ৱেইট বেছিকৈ ৰেপিটেশ্যন কৰিব। 4টা ছেট কৰিব, যিমানটো পাৰে সিমানটো মাৰিব। আপুনি যিমানে হেভি ৱেইট দিব সিমানে আপোনাৰ বাইচেপ পাম হ'ব আপোনাৰ লগত। তো থাৰ্ড এক্সাৰচাইজ কৰিম আমাৰ, আপুনি ডাম্বেল দি কৰে, মই ইটা দি কৰি দেখুৱাম আপোনালোকক। দুটা ইটা ল'ব, চাব ঘূৰিবা। 1 2 3 4 5 6 7 8 9 ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাব। মোৰ টিপছবিলাক কেনেকুৱা লাগিছে, আপোনালোকে এনেকুৱা নতুন নতুন ভাল টিপছ দি থাকিবলৈ আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰি দিব। তাত আমাৰ নতুন টিপছ পাই থাকিব। আজিলৈ ইমানে, বাই বাই, জয় অসম।